যোৰহাটৰ ৰাজচক্ৰ বিষয়া আৰু জিলা প্ৰশাসনৰ বিষয়ববীয়াসকলৰ কাম কাজত অসন্তুষ্ট হৈ আজি ৰাজপথলৈ ওলাই আহিছে যোৰহাটৰ অধিবক্তা সমাজ। মোৰ সতীৰ্থই দেখুৱাইছে যোৰহাট জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবলগা হৈছে অধিবক্তাসকলে। চক্ৰ বিষয়া কাৰ্যালয় আৰু যোৰহাট ৰাজহ শাখাৰ বিভিন্ন অনিয়ম আৰু হাৰাশাস্তিৰ বিৰুদ্ধে আজি ৰাজপথলৈ ওলাই আহিছে অধিবক্তাসকল। আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যিমানেই জনসাধাৰণৰ সুবিধাৰ বাবে ভূমি সম্পৰ্কীয় কাম কাজসমূহ সুচাৰুৰূপে পৰিচালনা কৰিবলৈ নিৰ্দেশ দিছে, সেই নিৰ্দেশ কিন্তু যোৰহাট জিলা প্ৰশাসনে বা যোৰহাট ৰাজচক্ৰ বিষয়াই নামানে আৰু বৰ্তমানেও শ ফাইল টেবুলতে পেলাই থোৱাৰ অভিযোগ তুলি এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। প্ৰতিবাদকাৰীসকলো যিহেতু আছে, অধিবক্তাসকলৰ পৰা মই জানিবলৈ চেষ্টা কৰিম তেওঁলোকে কি দাবী জনাব এই প্ৰতিবাদস্থলীৰ পৰা। প্ৰথম কথা, যোৰহাটৰ জিলা প্ৰশাসন স্থবিৰ হৈ পৰিছে, মৃতপ্ৰায় হৈ পৰিছে। যোৰহাটৰ জিলা প্ৰশাসনক যি যোৰহাটৰ নাগৰিকৰ সমস্যাসমূহৰ বিষয়ে দায়িত্ব দিয়া হৈছিলে, তেওঁলোকে কিন্তু কামত সম্পূৰ্ণ বিফল হৈছে। যোৰহাটৰ আমি এজন সচেতন নাগৰিক হিচাপে, অধিবক্তা হিচাপে যোৰহাটৰ নাগৰিকৰ লগত সম্পৃক্ত হৈ এটা কথা দেখিছোঁ যে যোৰহাটত অদক্ষ কিছুমান অফিচাৰ ৰাখি থোৱা হৈছে। যোৰহাটৰ যি জিলা কমিশ্যনাৰ, তেওঁ অনবৰতে মন্ত্ৰীৰ লগত, মুখ্যমন্ত্ৰীৰ লগত, নতুবা তেনেকুৱা তেওঁলোকৰ অঙহী বঙহীৰ লগত ব্যস্ত থাকিব লগা হৈছে বা আছে। তাৰোপৰি ইয়াত এনেকুৱা মানুহ ৰখা হৈছে অদক্ষ, ৰেভিনিউ ব্ৰাঞ্চ চাবলৈ দিয়া হৈছে, ৰাজহ বিভাগ চাবলৈ দিয়া হৈছে, যে যি আচলতে এন অ' চি মিনিং নাজানে, যি আচলতে কৌপতাদাৰ মিনিং নাজানে, যি এন অ' কেৰ মিনিং নাজানে, যি এন এ চি মিনিং নাজানে। গতিকে আমি যোৰহাট উকিল সন্থাৰ উপায়ন্তৰ হৈ যোৰহাট জিলা প্ৰশাসনৰ বিৰুদ্ধে আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু আমি ভাবিছোঁ ডিমাণ্ড কৰিছোঁ যে অতি সোনকালে যোৰহাটৰ এই বিষয়াসকলক ইয়াৰ পৰা অচি ইয়াৰ পৰা লৈ যাওক, তেনেকুৱা অদক্ষ বিষয়াক আমাক নালাগে। যোৰহাট জিলা প্ৰশাসনৰ মুদ্ৰাবাদ, যোৰহাট জিলা প্ৰশাসনৰ মুদ্ৰাবাদ। যোৰহাট ৰাজহ বিভাগৰ যি আমাৰ চাৰ্কুল অফিচাৰ, চাৰ্কুল অফিচত তেওঁলোকে কোনো কাম নকৰে, ৰাজহ বিভাগৰ কোনো কাম এতিয়া হোৱা নাই। তেওঁলোকে ফাইল অনবৰতে ৰিজেক্ট কৰি দিয়ে, ওপৰৰ পৰা অৰ্ডাৰ আছে যে তেওঁলোকে ডিছপ'জ অফ কৰিব লাগে। ডিছপ'জ অফ মানে তেওঁলোকে আচলতে সকলোবিলাক ৰিজেক্ট কৰি তেওঁলোকে আচলতে এটা গুড চাৰ্টিফিকেট ল'ব বিচাৰিছে মুখ্যমন্ত্ৰীৰ পৰা বা ৰাজহ বিভাগৰ পৰা। গতিকে আমি ভাবিছোঁ যে ইয়াত তেনেকুৱা দক্ষ ব্যৱসায় অদক্ষ আমাক যি বিষয়া কৰ্মচাৰী আমাক নালাগে। কিন্তু এই কথাটো ক'ব লাগিব, এই অদক্ষ স্বত্বেও কিন্তু বহুত ভাল বিষয় আমি পাইছিলোঁ বিগত আমি বহু বছৰত। আমি দেখিছোঁ জে শ্যামল ৰাও, ৰবি কোটা, ৰমেশ চান্দ জৈনকে ধৰি পাঁচজন আমাৰ যি অশোক কুমাৰ ব্ৰহ্মণ, তেওঁলোক অতি দক্ষ মানুহ আছিল, তেওঁলোকে অতি ভাল মানুহ আছিল, তেওঁলোকে কোনো আমাৰ যোৰহাটৰ নাগৰিকৰ বাবে সময় দিছিল, যোৰহাটৰ বাবে তেওঁলোকে কাম কৰাৰ ইচ্ছা আছিল। বৰ্তমানৰ কি যি আমাৰ উপায়ুক্ত বা যি আমাৰ বাকী অফিচাৰ, এই অফিচাৰবিলাকে অনবৰতে ৰাজনৈতিকভাৱে তেওঁলোকে ব্যস্ত থাকে, ভিডিঅ' কনফাৰেন্সত ব্যস্ত থাকে, তেওঁলোকে অন্যান্য ঘৰুৱা কামত ব্যস্ত থাকে, মন্ত্ৰী পত্নীৰ লগত বা মন্ত্ৰীৰ লগত ব্যস্ত থাকে। ইতিমধ্যে আমি সকলোকে আমি কৈছোঁ, সকলোকে কৈছোঁ, আমি মেমৰেণ্ডাম দিয়া হৈছে, ইতিমধ্যে মেমৰেণ্ডাম দিয়াৰ পিছতো কিন্তু তেওঁলোকে কোনো কাম আজিলৈকে কৰা নাই, সেইকাৰণে আমি আজি উপায়ন্তৰ হৈ পেলাই ইয়াত আহিব লগা হৈছে। আচলতে আমি প্ৰায় বছৰমান ধৰি আমি লিগেল ডিপাৰ্টমেণ্টত আছোঁ, কিন্তু আমাৰ যোৰহাটত এইকেইদিনমানত যিখিনি কোনো নীতি পৰিহিতভাৱে কিছুমান অদৰকাৰী নিয়ম বনাই পেলাই কাম কোনো কামেই কৰি দিয়া নাই। গতিকে আমাৰ পাব্লিক যথেষ্ট চাফাৰ হৈছে, গতিকে আমাৰ যোৰহাটৰ অধিবক্তাসকলে আগৰে পৰাই পাব্লিকৰ স্বাৰ্থত কাম কৰি আহিছে। আপোনালোক সকলো সংবাদকৰ্মীকে ধৰি আমাৰ হয়তো ৰাইজে সকলোৱে বুজি পাইছে, গতিকে আমি যিহেতু আমি এখন ছচাইটিক ৰিপ্ৰেজেণ্ট কৰোঁ। ধন্যবাদ জনাইছোঁ। আমাৰ ক'বলগীয়া স্পষ্ট কথা,
মগজত যদি পৰুৱাৰ সমান মগজ নাই তেতিয়াহ'লে চাৰ্কল অফিচাৰ দৰে বা এডিচিৰ দৰে এখন চকীত বহিব লগা নাই। তেওঁলোকে যে ট্ৰেইনিং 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 ভিডিঅ' কনফাৰেন্সিং এইবিলাক কৰি থাকে, তেওঁলোকে কি কৰি আছে? তেওঁলোকে প্ৰথমে আইনৰ ওপৰত অকণমান নিজৰ জ্ঞান লওক, তাৰপিছত ৰাইজৰ সেৱা কৰিবলৈ আগবাঢ়ি আহক। মোৰ ক'বলগীয়া সেইখিনিয়ে, কাৰণ তেওঁলোকে চকী গৰম কৰাৰ বাহিৰে, দৰমহা লৈ পেলাই ঘৰ চলোৱাৰ বাহিৰে, কৰাপশ্যন কৰাৰ বাহিৰে বেলেগ কাম একো কৰি থকা নাই, অকল ৰাইজৰ হাৰাশাস্তি, মানুহৰ হাৰাশাস্তি কৰি আহি আছে সেইটোৱেই। এই বিষয়ে আমি তেখেতক যিটো ৰাজহশাখাৰ অতিৰিক্ত উপায়ুক্ত তেখেতক আমি বাৰম্বাৰ লগ কৰিছোঁ, তেখেতক বাৰম্বাৰ কৈছোঁ কৌ প্ৰধানৰ বিষয়ে আমি তেখেতক বুজাবলৈ চেষ্টা কৰিছোঁ, ৰিজেকশ্যনৰ কথা আমি বুজাবলৈ চেষ্টা কৰিছোঁ, তেখেতে কোনো পৰ্যায় নুবুজায়। তেখেতে গা এৰা কথা কয় যে চাৰ্কল অফিচাৰে ৰিপৰ্ট দিছে, চাৰ্কল অফিচাৰ হেজ ৰিপৰ্টেড ডেট এন অ চি কেনট বি চুড, এনেকুৱা ধৰণৰ গা এৰা মন্তব্য দি পিনে তেখেতসকলে হাজাৰ হাজাৰ পাৰ্মিশ্যন তেখেতসকলে এতিয়া তেখেতসকলৰ একাউণ্ট খালী কৰিবৰ কাৰণে তেখেতসকলৰ এই যে এন অ চিসমূহ আছে। অভিযোগ উঠিছে যে অধিবক্তা সমাজকো জিলা প্ৰশাসনৰ বিষয়ববীয়াসকলে ভাল ব্যৱহাৰ নকৰে, তেনেহ'লে সাধাৰণ জনতা কি ব্যৱহাৰ কৰিব? আচলতে এই প্ৰতিবাদ হৈছে যোৰহাটবাসী ৰাইজৰ কাৰণে, অধিবক্তাৰ কাৰণে নহয়, এই প্ৰতিবাদ হৈছে যোৰহাটবাসী ৰাইজৰ কাৰণে। যোৰহাটবাসী ৰাইজে বিগত সময়ছোৱাত যি হাৰাশাস্তি উপভোগ কৰিব লগা হৈছে, ভুগিব লগা হৈছে, আপুনি যাওক যোৰহাটৰ পশ্চিম ৰাজচক্ৰৰ কাৰ্যালয়ৰ চক্ৰ বিষয়া ওচৰলৈ যাওক, তেখেতৰ ব্যৱহাৰ শুনক, তেখেতে লাভ লেটাৰ বিচাৰে, তেখেতক ৰিচিপ্ট দিব লাগে যে আপুনি নাম্বাৰটো লিখি দিয়ক, তেখেতৰ একাউণ্টত কি নাম্বাৰ নাথাকে। আমি আহ্বান জনাম তেখেতলৈ, আমি জিলা আয়ুক্তলৈ আহ্বান জনাম, বিগত সময়ছোৱাত যেনেদৰে আমাৰ কাৰ্যপ্ৰণালীসমূহ অশোক কুমাৰ বৰ্মন ছাৰ থাকোঁতে যেনেকৈ আমাৰ কাৰ্যালয়ৰ কাম কাজসমূহ সুচাৰুৰূপে পৰিচালনা হৈ আহিছিলে, সেইদৰে এই সময়তো তেখেতে এনেকুৱা অতিৰিক্ত উপায়ুক্ত নিয়োগ কৰক, ৰাজহশাখাত অতিৰিক্ত উপায়ুক্ত নিয়োগ কৰক, যাতে জনা বুজা মানুহৰ সমস্যাৰ আজি সমস্যা সৃষ্টি নোহোৱাকৈ এই কামবিলাক সুচাৰুৰূপে হয়। এনেদৰে আজি যোৰহাট জিলা প্ৰশাসন আৰু ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ বিভিন্ন কৰ্মচাৰীৰ কাম কাজত অসন্তুষ্ট হৈ প্ৰতিবাদ সাব্যস্ত কৰিছে অধিবক্তা সমাজে, আৰু উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিছে বুলি ক'ব লাগিব। আৰু যোৰহাট জিলা আয়ুক্তগৰাকীক স্পষ্টকৈ উল্লেখ কৰিছে জনসাধাৰণৰ দুৰ্ভোগ ভুগিবলগীয়া কাম বন্ধ কৰক, আৰু যদিহে তেনে নকৰে অনাগত সময়ত ইয়াতকৈ ভয়াৱহ আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰিব অধিবক্তা সমাজে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।